নমস্কাৰ ভাইটি ভণ্টিসকল, কি খবৰ তোমালোকৰ? আশা কৰোঁ তোমালোক সকলো ভালে কুশলে আছা। আজিৰ এই ভিডিঅ'টো স্পেচিয়েলি ক্লাছ 9 আৰু ক্লাছ 10ৰ ষ্টুডেণ্টছখিনিৰ কাৰণে বনাইছোঁ, যি মেট্ৰিক পৰীক্ষা আৰু দশম শ্ৰেণীৰ যি বছৰেকীয়া পৰীক্ষা তাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছে। গতিকে তুমি যদি 9 আৰু 10 এই দুটা ক্লাছত পঢ়ি থকা যদি কোনোবা ষ্টুডেণ্টছ হয়, তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিবা। বহুত বেছি দীঘলীয়া ভিডিঅ' নহয়। তোমালোকৰ বাবে আমি অক্টোবৰ মাহৰ পৰা জানুৱাৰী মাহলৈকে এটা 4মহীয়া ইংৰাজীৰ পাঠ্যক্ৰমৰ ব্যৱস্থা কৰিছোঁ, য'ত তোমালোকে তোমালোকৰ টেক্সট বুক আৰু তোমালোকৰ যি গ্ৰামাৰ, ইংৰাজী গ্ৰামাৰ, সেই গ্ৰামাৰ আৰু টেক্সট বুকৰ A to Z জানিবলৈ সক্ষম হ'বা। ভাইটি ভণ্টিসকল, আমাৰ এই প্ৰশিক্ষণ কেন্দ্ৰত তোমালোকে তোমালোকৰ বাবে পৰীক্ষাত আহি থকা যিখিনি মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয় তোমালোকৰ টেক্সট বুকৰ, প্লাছ তোমালোকৰ যিখিনি গ্ৰামাটিকেল কনচেপ্ট লাইক এছে ৰাইটিং, লেটাৰ ৰাইটিং, ৰিপৰ্ট ৰাইটিং, ট্ৰান্সলেশ্যনছ, প্ৰিপজিশ্যনছ, ডিটাৰমিনাৰ্ছ, আৰ্টিকলছ, এই সকলোবিলাক তোমালোকক শিকোৱা হ'ব যে তোমালোকে ট্ৰান্সলেশ্যন কেনেকৈ কৰিব লাগিব, তোমালোকে এছে কেনেকৈ লিখিবা, তোমালোকে নতুবা লেটাৰ ৰাইটিং কেনেকৈ লিখিবা, এভৰিথিং তোমালোকক বুজোৱা হ'ব। গতিকে তুমি যদি এডমিশ্যন ল'বলৈ বিচাৰিছা আমাৰ একাডেমীত, যদি তুমি ইংৰাজী বিষয়টো দুৰ্বল ফিল কৰা, তেনেহ'লে ডেছক্ৰিপশ্যনত চেক কৰা, তাত দুটা লিংক আছে, এটা ক্লাছ 9 আৰু এটা ক্লাছ 10ৰ। গতিকে নিজৰ ক্লাছটো অনুযায়ী তোমালোকে এডমিশ্যন ল'ব পাৰিবা। এডমিশ্যনৰ ফিজ কেৱল মাত্ৰ 599, য'ত তোমালোকক আমি 350 টকীয়া এখন কিতাপ অফাৰ কৰিম আৰু 150 ৰুপিজ 4 মাহৰ বাবে আমি কেৱল মাত্ৰ ইণ্টাৰনেট হেণ্ডেলিঙৰ ফিজটোহে আমি তোমালোকৰ পৰা লৈছোঁ। বাকী তোমালোকৰ বাবে এই যি একাডেমী সম্পূৰ্ণ ফ্ৰী। আগতেও ফ্ৰী আছিলে, ভৱিষ্যতেও ফ্ৰী হ'ব আৰু এতিয়াও ফ্ৰী। গতিকে তুমি যদি ইণ্টাৰেষ্টেড হোৱা, তেনেহ'লে নিজৰ ক্লাছ অনুযায়ী তলত যিখন ফৰ্ম আছে ডেছক্ৰিপশ্যনত, তাত গৈ তোমাৰ নিজৰ ডিটেইলছ ছাবমিট কৰিবলৈ নাপাহৰিবা। এতিয়া আহোঁ এই কোৰ্চটো তোমালোকৰ কাৰণে কিয় ইম্পৰ্টেণ্ট। বন্ধু বান্ধৱীসকল, পৰীক্ষাত যিবিলাক কনচেপ্ট আহে, নতুবা পৰীক্ষাত যিবিলাক কুৱেশ্যন আহে, সেই কুৱেশ্যনবিলাক কেতিয়াবা দীঘল প্ৰশ্নৰ উত্তৰ লিখিব আহে, কেতিয়াবা শ্বৰ্ট প্ৰশ্নৰ উত্তৰ লিখিব আহে। এতিয়া আমাৰ ল'ৰা ছোৱালীবিলাকে জেনেৰেলি ইংৰাজীৰ দীঘল প্ৰশ্নৰ উত্তৰ লিখিবলৈ বেয়া পায়, কিয়নো তেওঁলোকে মুখস্থ কৰিব নোৱাৰে। গতিকে আমি তেওঁলোকৰ বাবে যিবিলাক দীঘল কুৱেশ্যনবিলাকো আমি শ্বৰ্টকৈ কেনেকৈ কুৱেশ্যনটোৰ আনচাৰ লিখিব পাৰোঁ, এই সকলো কথা তোমালোকক শিকোৱা যাব। ট্ৰান্সলেশ্যন কেনেকৈ কৰা উচিত, নতুবা আমি এছে ৰাইটিং কেনেকৈ কৰা উচিত, প্ৰিপজিশ্যনছ আমি কেনেকৈ বহুৱা উচিত, আৰ্টিকলছবিলাক আমি কেনেকৈ বহুৱা উচিত, টেন্স আমি কেনেকৈ কৰা উচিত, এভৰিথিং তোমালোকে আমাৰ একাডেমীত শিকিবলৈ পাবা। তুমি যদি ইণ্টাৰেষ্টেড হয়, তেনেহ'লে ডেছক্ৰিপশ্যনত চেক কৰা, তাত লিংক দিয়া আছে, তোমালোকে তাত গৈ নিজৰ ক্লাছ অনুযায়ী এডমিশ্যন ল'ব পাৰিবা। ভাইটি ভণ্টিসকল, তোমালোকৰ বাবে আমি যি 4মহীয়া অনলাইন কোচিং ষ্টাৰ্ট কৰিছোঁ, তাত তোমালোকে ইংৰাজী গ্ৰামাৰ ভিতৰৰ যিমানখিনি কনচেপ্ট আছে, লাইক এছে ৰাইটিং, ৰিপৰ্ট ৰাইটিং, লেটাৰ ৰাইটিং, প্ৰিপজিশ্যন, ডিটাৰমিনাৰ্ছ, ট্ৰান্সলেশ্যনছ, এইবিলাক আমি কেনেকৈ কৰিব পাৰিম পৰীক্ষাত। আৰু তোমালোকৰ যিখন টেক্সটবুকখনত যিমান লেচন আছে, গোটেই লেচনৰ আমি এক্সপ্লেনেশ্যন তোমালোকক দিম। তোমালোকৰ বাবে মষ্ট ইম্পৰ্টেণ্ট যিখিনি কুৱেশ্যন, সেই কুৱেশ্যনখিনি দিয়া হ'ব, বুজোৱা হ'ব, প্লাছ অসমীয়াত। গতিকে তোমালোকে যদি বিচৰা আমাৰ এই কোৰ্চটোত এনৰল কৰিবৰ কাৰণে, তেনেহ'লে ডেছক্ৰিপশ্যনত চেক কৰা, তাত তোমালোকৰ নৱম শ্ৰেণী আৰু দশম শ্ৰেণীৰ ফৰ্ম দিয়া আছে। গতিকে তোমালোকে এডমিশ্যন যদি ল'ব বিচৰা, তেনেহ'লে সেই লিংকত গৈ পিনে নিজৰ ডিটেইলছখিনি ছাবমিট কৰি দিয়া। আমাৰ টীমে আজিৰ ভিতৰতে তোমালোকক কণ্টেক্ট কৰিব। এতিয়া আহোঁ তোমালোকৰ বাবে এই কোৰ্চটো কিয় ইম্পৰ্টেণ্ট হয়। ভাইটি ভণ্টিসকল আৰু বন্ধু বান্ধৱীসকল, এই কোৰ্চটোত তোমালোকৰ বাবে ক্লাছ 9 আৰু 10ৰ যি ইংৰাজী ছাবজেক্ট, সেই ইংৰাজী ছাবজেক্টৰ A to Z কুৱেশ্যন আনচাৰ লগতে তোমালোকক প্ৰত্যেকটো লেচনৰ চামাৰী এক্সপ্লেনেশ্যন দিয়া যাব। অৰ্থাৎ তোমালোকক প্ৰত্যেকটো লেচন বুজোৱা যাব, পঢ়োৱা যাব, আৰু সেই লেচনবিলাক পঢ়ি লেচনবিলাকত যিমান কুৱেশ্যন ওলায়, সেই কুৱেশ্যনবিলাকৰ আনচাৰ তোমালোকক কৰি দিয়া যাব। লগতে যিখিনি ইংৰাজী গ্ৰামাৰ আমাৰ পৰীক্ষাৰ কাৰণে আমাক ইম্পৰ্টেণ্ট, লাইক এছে ৰাইটিং, ৰচনা, তোমালোকৰ লেটাৰ মানে পত্ৰ লিখন, তোমালোকৰ প্ৰিপজিশ্যন, ডিটাৰমিনাৰ্ছ, টেন্স, আৰ্টিকলছ, ট্ৰান্সলেশ্যনছ, এই সকলোবিলাক আমাৰ পৰীক্ষাত আহি থাকে, নহয় জানো? তোমালোকে যদি আমাৰ আলোচনা একাডেমীত এডমিশ্যন লোৱা, তেনেহ'লে 4 মাহৰ ভিতৰত তোমালোকক এই সকলোবিলাক কথা শিকোৱা হ'ব। চিট বহুত লিমিটেড আছে। গতিকে তুমি যদি ইণ্টাৰেষ্টেড হয় আমাৰ একাডেমীৰ দ্বাৰা পঢ়িবৰ কাৰণে, তেনেহ'লে ডেছক্ৰিপশ্যনত চেক কৰা, তাত ক্লাছ 9 আৰু ক্লাছ 10ৰ ফৰ্ম দিয়া গৈছে। সেই ফৰ্মবিলাকত নিজৰ ডিটেইলছখিনি ভৰাই ছাবমিট কৰিবলৈ নাপাহৰিবা।